Hello guys, welcome to Swagatam Janaisu Morey Feedor Torfopra. Aji moi ako apnalokor majot loi ahisu Arjun Rathor bikhoye. So Arjunor rot ki asile, yar ki design, yar ki khudorjo, he bikhoye apnalokok aji moi dekhabole jotno korim. So apnaloke Morey Feedor to sampurno sab nichoy yar si design hebor sabo paribo. So ya sampurno kathore nirmito kora hoise. এর ডিজাইনবোর ইমান সুন্দরকে তেওলোকে বনাইছে যেটো চাই নিশ্চয় মনত অনুভব হয় স্বয়ং ভগবানে যেন এয়া বনাইছে হ্যালো গাইস মহাভারতৰ অর্জুনৰ বিষয়ে আমি সকলে গম পাও কিছুমান কথা তেওলোকৰ কিছুমান ভিডিও ক্লিপছত তেওলোকৰ কিছুমান ছবি দেখিবলে পোৱা যায় তার মাজত অর্জুনৰ জি রথ এক অন্যতম দৃশ্য ইয়া সাবলগিয়া দৃশ্য এ আজিকালি বহুত জায়গাত দেখিবলৈ পোৱা যায় রোড সাইডত কোনোবা পার্কিংত তেনেকুৱা কোনো গার্ডেন প্লেসত এবৰ সজাই ৰখা হৈছে মানুহৰ সৌন্দৰ্য উপভোগ কৰিবৰ কাৰণে এবৰ ৰখা হৈছে সো এয়া যদি আপোনালোকে নিজৰ খৰত ৰাখিব বিচাৰ তেন্তে কিছুমান লিংক মৰে ফিডৰ তলত দিয়া থাকিব তাৰ পৰা আপোনালোকে লিংকৰ ভিজিট কৰি তাৰ পৰা আপোনালোকে ক্ৰয় কৰি ল'ব পাৰিব So, আহক পলম নকৰাকৈ হেই লিংক কোড আছে হেই বিষয়ে আপোনালোকে যত্ন কৰক নিশ্চয় পাব মোৰ এই ডেসক্রিপশনত হেলো গাইস যদি মোৰ ভিডিওটো ভাল লাগে তেন্তে লাইক কমেন্ট শেয়ার এণ্ড সাবস্ক্রাইব কৰিবলৈ মোৰ এই চেনেলটোক পাহৰি নাযাব